20 তাৰিখে আমাৰ মেট্ৰিকৰ মেথছ পৰীক্ষা আছে। আজি ইংলিছ পৰীক্ষা গ'ল। প্ৰশ্নবিলাক কিতাপৰ পৰা চেম আজিকালি নিদিয়া হ'ল, কনচেপ্ট ৱাইজ দিয়ে আছে। আজিকালি প্ৰশ্নবিলাক কিতাপৰ পৰা চেম নাহে, কনচেপ্ট ৱাইজ দি আছে। সেইবাবে আমি এইটো অনুমান কৰিব পাৰোঁ যে মেথছতো আমাৰ কিতাপৰ পৰা ডাইৰেক্ট নাহিব। তে আমি মেথছবোৰ এনেকৈ কৰিম যে যাতে সেই নিয়মত আমাক যদি অংকটো বনায়ো দিয়ে আমি যাতে কৰি আহিব পাৰোঁ। এতিয়া আমি কোনবিলাক মেথছ আমি চাম বা কোনবিলাক অংক আমি বেছিকৈ চাই যাম 20 তাৰিখে হ'বলগীয়া মেথছ এক্সামৰ বাবে আমি কোনবিলাক অংক আমি বেছি চাম তাৰ ওপৰতে আজি এই ভিডিঅ'টো হ'ব। গতিকে স্কিপ নকৰাকৈ সকলোৱে চাই যোৱা, আৰু যিসকলে মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকে ছাবস্ক্ৰাইব কৰি থ'বা। এতিয়া প্ৰথমত আমি যদি পুনৰ আলোচনাত আহোঁ ৰিভিজন চেপ্টাৰ, ইয়াৰ পৰা আমি চাব পাৰিম। এতিয়া এই টপিকত এটা আছিল আমাৰ এক্স সমানুপাতিক ৱাই আৰু এটা হ'ব আমাৰ এক্স সমানুপাতিক 1/y। এই দুটা টপিকৰ ওপৰত আমাৰ MCQত আহিব। তাৰপাছত ইয়াৰ পৰা আমি এইটো MCQ আমি চাব পাৰোঁ। আগতে আহিছিল কিন্তু এতিয়া কম আহে, হ'লেও চাই থ'ম যে 5জন মানুহে এটা কাম যদি 20 দিনত কৰিব পাৰে তে কিমানজন মানুহে সেই কামটো 1 দিনত কৰিব। তে 5জন মানুহে যিটো কাম 20 দিনত কৰিছে তে সেই কামটো 1 দিনত কৰিবলৈ আমাৰ 100জন মানুহ লাগিব। গতিকে আমি এই MCQ চাই থ'ম। তো ইয়াৰ পৰা এইটো সলাই দিব পাৰে। ইয়াত পি আৰু কিউৰ ঠাইত আমাৰ এক্স আৰু ৱাই দিব পাৰে। গতিকে আমি এইটো চাই থ'ম। এই তালিকাটো আমি চাই থ'ম। এইটো আহিব যে ইয়াত কিমান হ'ব, আৰু এইটো আমাৰ 32 মিলাব লাগে। 1 32 গুণ 32, 2 16 32, 4 8 32, 8 4 গুণ 32। গতিকে আমাৰ অপশ্যন চি হ'ব। তাৰপিছত আমি এইটো MCQ চাব পাৰোঁ যে এনৰ বৰ্গ মানে n স্কোৱাৰ আৰু n+1 হোল স্কোৱাৰৰ মাজত কেইটা স্বাভাৱিক সংখ্যা থাকে? 2nটা। 11 স্কোৱাৰ আৰু 12 স্কোৱাৰৰ মাজত কিমানটা স্বাভাৱিক সংখ্যা থাকিব? 22টা। তে হয়তো আমাক বেলেগো দিব পাৰে যে n+1 বা n+2 হোল স্কোৱাৰৰ মাজত কেইটা স্বাভাৱিক সংখ্যা আছে। কেনেকৈ উলিয়াই? এই প্ৰথমটো ওপৰত যিটো ঘাত থাকিব সেইটোৰে আমি পূৰণ কৰি দিব লাগিব। যেনেকৈ nক যদি আমি 2ৰে পূৰণ কৰোঁতে আমাৰ 2nটা হ'ব এইটো। তে 11 স্কোৱাৰ 12 স্কোৱাৰৰ মাজত কেইটা স্বাভাৱিক সংখ্যা আছে? 22টা। কেনেকৈ উলিয়াইছে? 11ক 2ৰে পূৰণ কৰিছে, 11 2 গুণ 22, আৰু মানে ওপৰত যিমান থাকিব সেইটোৰে আমি পূৰণ কৰিলে আমাৰ স্বাভাৱিক সংখ্যা কেইটা আছে ওলাই যায়। এতিয়া ইয়াৰ পৰা আমি যদি MCQ চাওঁ, তো ইয়াৰ পৰা আমি এইকেইটা MCQ চাব পাৰোঁ যে এইটো তলৰ কোনটো অযুগ্ম সংখ্যাৰ বৰ্গ? মন কৰিব ইয়াৰ পৰা যদি দিয়ে কিতাপৰ পৰা চেম দিব। গতিকে পিছত তলৰ কোনটোৰ একক স্থানত 1 থাকিব এইকেইটা। আকৌ এইফালে তাত মই পাইছিলোঁ যে 18 স্কোৱাৰ আৰু 19 স্কোৱাৰৰ মাজত কেইটা স্বাভাৱিক সংখ্যা আছে? কেনেকৈ? 18ক 2ৰে পূৰণ কৰি দিব লাগিব, 18 2 গুণ 36টা। তাৰপিছত তলৰ কোনটো বৰ্গ সংখ্যা নহয় এইকেইটা দিলে চেম দিব, আৰু এইটো বনাই দিব পাৰে। এইটো অংক আমাৰ চেম নিদিবও পাৰে, এইটো বনাই দিব। খালি এইটো কথা মনত ৰাখিব লাগিব যে এইটো উত্তৰ আৰু এইটো উত্তৰ চেম হ'ব, খালি ইয়াত পইণ্ট নাই আৰু ইয়াত পইণ্ট আছে। যদি 2 ঘৰত দশমিক থাকে তো উত্তৰত 1 ঘৰে হ'ব, 1 ঘৰে পাব, আৰু যদি 4 ঘৰত থাকে তো উত্তৰত 2 ঘৰত পাব। গতিকে কিন্তু মন কৰিবা এই টপিকত আহিবই এটা, গতিকে এইটো মনত ৰাখিবা। তাৰপাছত এতিয়া আৰ্ট 3ৰ পৰা কোনবিলাক আহিব? আৰ্ট 3 যদি আমি MCQ চাওঁ তে আমাৰ ইয়াৰ পৰা যে 23ৰ ঘনৰ একক স্থানৰ অংকটো কি এইটো চাব পাৰিম, বা তলৰ কোনটো পূৰ্ণ ঘন এইটো আমি চাবই এইটো আমাৰ ইম্পৰ্টেণ্ট হয়। এইটো 2025 চনত আহি গৈছে। আমি যদি 2025ৰ কুৱেশ্যন পেপাৰটো আছে, এইটো হৈছে 2025ত হৈ যোৱা মেট্ৰিকৰ মেথছৰ কুৱেশ্যন পেপাৰ। ইয়াত যদি আমি চাওঁ এই প্ৰশ্নটো আমাৰ ইয়াত আহিছে, চোৱা এইটো যে তলৰ কোনটো পূৰ্ণ ঘন? চেম অপশ্যন আছে। তোমালোকে কিতাপৰ লগত কম্পেয়াৰ কৰি চোৱা যে আমাৰ অপশ্যনকেইটা চেম থাকে। চোৱা ইয়াত 1 নম্বৰ, এইটো 2 নম্বৰ, এইটো 3 নম্বৰ, এইটো 4 নম্বৰ, এইটো চেম 1 2 3 নম্বৰ 4 নম্বৰ। গতিকে আমাৰ 343 অপশ্যন শুদ্ধ। গতিকে কিতাপৰ পৰা যিকেইটা MCQ আহিব পূৰাপূৰি একেই দিব, কিতাপৰ মতে তুলিব। তাৰপিছত এইটো যে ইমানৰ মান কিমান? এইটো ঘনমূল বিচাৰি আছে, যে ইমানৰ ঘনমূল হ'ব আমাৰ 10। আকৌ এইটো আহিবলগীয়া প্ৰশ্ন আৰু এটা যে যদি mnৰ ঘনমূল হয় তে nৰ মান কিমান? এইটো আমি জানো m কিউব। তাৰপিছত এই প্ৰশ্নটো বনাই আহে,
ইয়াত কি কৰিব লাগিব ইহঁত তিনিটাৰে ঘনমূল ল'ব লাগিব লৈ পেলাই সিহঁতৰ ঘনমূলকেইটা প্লাছ কৰিব লাগিব হয়তো এই সংখ্যাকেইটা আমাৰ অলপ ডাঙৰ কৰে বা সলাই দিয়ে তে কোনো পেচ নাই ইয়াৰ ঘনমূল কিমান হ'ব 2 ইয়াৰ ঘনমূল 3 ইয়াৰ ঘনমূল 4 পিছত আটাইকেইটা প্লাছ কৰি দিবা প্লাছ কৰি যিটো উত্তৰ পাবা সেইটো ইয়াৰ শুদ্ধ উত্তৰ তাৰপিছত আমি যদি R4 ৰ পৰা চাওঁ তে R4 ৰ পৰা আমাৰ এইটো প্ৰাইমাৰিক ৰূপ আৰু সাধাৰণ ৰূপ এই নিয়ম দুটা চাই থ'ম আৰু 8 নম্বৰ এইটো চাম যে ইয়াত এমৰ মান কিমান ওলাব আৰু আমি যদি MCQ চাম এইকেইটা MCQ আমি চাই থ'ম কিতাপৰ পৰা যদি কিতাপৰ পৰা MCQ আহে তে আমাৰ এইকেইটাই ইয়াৰ পৰা আহিব চেম তাৰপিছত এই দুটা MCQ চাম R5 ৰ যদি আমি এই 2 নম্বৰকেইটা চাওঁ ইয়াৰ পৰা 2 3 আমি চাই থ'ম কাৰণ ইয়াৰ পৰাই এটা 2 মাৰ্কত আহি যায় সেকশন বিৰ যিবিলাক প্ৰশ্ন থাকিব 46 ৰ পৰা তাৰে প্ৰথম প্ৰশ্ন 2 মাৰ্কৰ ইয়াৰ পৰা এটা থাকিব তা আমি যদি 2025 ত হৈ যোৱা কুৱেশ্যন পেপাৰটো চাওঁ তে এইটো হৈছে 25 ৰ কুৱেশ্যন পেপাৰ ইয়াৰে চোৱা আৰম্ভণি কৰিছে এইটো অংকৰ পৰা 2 মাৰ্কত যে উৎপাদকত প্ৰকাশ কৰিব লাগে অৰ্থাৎ কমন লৈ অংকটো কৰিব লাগে xy plus x plus y plus 1 এইটো ইয়াত আছে চাগে আমি পাই যাম এইটো xy plus x plus y plus 1 এইটো অংক সেইকাৰণে এইখিনি আমি ভালকৈ চাব লাগিব কাৰণ এইটো যোৱাবাৰ হৈ যোৱা কুৱেশ্যন পেপাৰ মেট্ৰিকৰ তাৰপিছত অনুশীলনী 1.1 ৰ পৰা আমি ইউক্লিডৰ কলমবিধি আমি চাম হয় MCQ বা 2 মাৰ্কত দিব হয় MCQ দিব নহ'লে নতুবা 2 মাৰ্কত দি দিব তাৰপিছত এইটো যিটো অংক আছিল যে দেখো যে যিকোনো যোগাত্মক অযুগ্ম অখণ্ড সংখ্যাই এইকেইটা আৰ্হিত থাকিব তো ইয়াৰে এইটো নিয়ম ইয়াৰ নিয়ম 2-3টা আছিল একে নিয়মৰ যেনেকৈ এইটো এটা আকৌ উদাহৰণ 2 আৰু উদাহৰণ 3 এইকেইটা নিয়ম একেই আছিল ইয়াৰে এই উদাহৰণ 2টো আমাৰ যোৱাবাৰ মেট্ৰিক পৰীক্ষাত আহিছে এতিয়া 2 নম্বৰ অনুশীলনীৰ পৰা যদি চাওঁ তাৰ পৰা 1 নম্বৰ নিয়মটো যে দ্বিঘাত বহুপদৰ শূন্য ওলোৱা আৰু শূন্যবোৰৰ সহগবোৰৰ মাজৰ সম্পৰ্ক সত্যাপন কৰা এই নিয়মটো আহিব কাৰণ এইটো 2025 চনৰ যিটো মেট্ৰিক পৰীক্ষা তাত চোৱা এইটো অংক আহি গৈছে যে x² + 7x + 10 বহুপদৰ শূন্য ওলোৱা আৰু এই শূন্যবোৰৰ সহগবোৰৰ মাজৰ সম্পৰ্ক পৰীক্ষা কৰা চেম এইটো প্ৰশ্ন এইটো ইয়াৰ নহয় এইটো উদাহৰণৰ পৰা দিছে এইটো প্ৰশ্ন চেম নিয়মটো সেইটোৰে হয় এইটো চেম এইটো প্ৰশ্ন 2025ত আহি গৈছে গতিকে হয়তো হেতু নাহিব হয়তো ইয়াৰ ওপৰত দিব পাৰে তাৰপিছত 2 নম্বৰ আৰু 3 নম্বৰ ইয়াতো চোৱা দ্বিঘাত বহুপদ উলিয়াব দিছে আৰু ইয়াতো দ্বিঘাত বহুপদ উলিয়াব দিছে কিন্তু ইয়াত শূন্যবোৰৰ সমষ্টি আৰু গুণফল কৈ দিছে আৰু ইয়াত কেৱল শূন্য বুলি কৈছে দুটা নিয়ম বেলেগ আছিল এইটো যদি দিয়ে 2 মাৰ্কত দিব আৰু এইটোৰ পৰা যদি দিয়ে তে এইটো আমাক কেতিয়াবা 3 কেতিয়াবা 4 দিয়ে আৰু ইয়াৰ পৰা এই দুইটো বেছি ইম্পৰ্টেণ্ট হয় 5 আৰু 2 এইটো চাই যাবা তাৰপাছত ইয়াৰ পৰা আমি যদি হৰণ বিৰাট চাওঁ 2.3 উদাহৰণ 6 তাৰপিছত উদাহৰণ 7 উদাহৰণ 8 আমি এইকেইটা চাব লাগিব আৰু এইফালে 2.3 1 নম্বৰটো তাৰপিছত ইয়াৰ পৰা আমি চাম এইটো 3 নম্বৰটো এইটো চাব লাগিব এবাৰ এইটো আমি চাম 2 নম্বৰ 3 নম্বৰ দুইটাই চাব লাগিব 3 নম্বৰটো নাচালে আমি 2 নম্বৰটো চাবই লাগিব তাৰপিছত 2ৰ আমি চাম 3 নম্বৰটো ইয়াৰ পৰা 3 নম্বৰ তাৰপিছত 6ৰ 1 2 3 আৰু 7ৰ 1টো এইকেইটা আমি চাই যাম তো ইয়াৰ পৰা আৰু লগতে সবথেকে ইম্পৰ্টেণ্ট উদাহৰণ 9 এইটো গতিকে ইয়াৰ পৰা আমি এইকেইটা চালেই হ'ব তাৰপিছত 3 নম্বৰ চেপ্টাৰত যদি আমি যাওঁ তো 3 পৰা তেনেকৈ 3.1ত তেনেকৈ একো নাই 3.2ত আমি চাম ইয়াৰ পৰা এইটো 1ৰ 1টো হয়তো 2 মাৰ্কত দি দিব বাকী এইকেইটা সূত্ৰ এইকেইটা তেনেকৈ এইকেইটা MCQত আহিব 2 3 এই নিয়মত MCQ আহিব গতিকে আমি সূত্ৰকেইটা জানি ল'ব লাগিব যে কেতিয়া এটা বিন্দুত কাটিব কেতিয়া সমান্তৰাল হ'ব আৰু কেতিয়া লগ লগা হ'ব বা কেতিয়া সংগত আৰু সংগত হয় সূত্ৰকেইটা জানিলে এইবিলাক ইয়াৰ পৰা এটা 100% ইয়াৰ পৰা এটা MCQ আমাৰ আহিবই এই সূত্ৰকেইটাত আৰু ইয়াৰ পৰা আমি যদি চাওঁ এইটো চালেই হ'ল এখন আয়তকাৰ বাগিচাৰ প্ৰস্তুতকৈ দিশ 4 মিটাৰ বেছি এইটো চালেই হ'ল তাৰপিছত আমি 2025 চনৰ কুৱেশ্যন পেপাৰটো চাওঁ ইয়াত 3 পৰা কোনটো অংক আহিছে 3 পৰা আমাৰ এইটো দিছে চোৱা এইটো 3 ৰাশিৰ অংক 2x + y = 5 3x + 2y = 8
সমীকৰণটোৰ সমাধান কৰা আমাৰ সমাধানৰ তিনিটা নিয়ম আছিল প্ৰতিস্থাপন অপনয়ন আৰু ব্ৰজগুণন যিকোনো এটা নিয়মত কোনো পদ্ধতি উল্লেখ কৰা নাই আৰু উল্লেখ নকৰেও গতিকে এনেকুৱা এটা অংক আহিছে তো ইয়াত অংক ধেৰ আছে বাৰু তো এইবিলাক আমাৰ এনেকুৱা সমীকৰণৰ অংক আহিছে তো এইবাৰ ইয়াৰ পৰা আমি ইমান নহয় ইয়াৰ পৰা একটো চাম তাৰপিছত ইয়াৰ পৰা দুইটো চাম তাৰপিছত তিনিৰ মই তিনি যদি চাওঁ মই তিনিটো চাম পাঁচটো চাম ছয়টো চাম এইটো ইমানেই হ'ব আৰু এইফালে আমি উদাহৰণ 13 চাব লাগিব দুটা অংক বিশিষ্ট সংখ্যা উদাহৰণ 13 চোৱাৰ হোৱাৰ পিছত বেছি উদাহৰণবিলাক আহে ইয়াৰ পৰা তেনেকৈ আমি ইয়াতো চব যিকোনো এটা নিয়মত কৰিলেই হ'ল দুইৰ পৰা আমি 1 চাম 3 চাম 2 চাম 3 চাম আৰু ইয়াৰ পৰা এইটো আহিছিল ইয়াৰ পৰা 4টো চাম 5টো নালাগে তাৰপিছত ইয়াৰ পৰা উদাহৰণ আমি চাম 14 উদাহৰণ 14 চাম উদাহৰণ 15 উদাহৰণ 16 এইকেইটা আমি চাব লাগিব লগতে এইকেইটা 3.5ৰ 1ৰ 1 2 3 4 5টা এই 5টা অংক চাই থাম 5টো বিশেষকৈ MCQত আহে এইটো বেছি 5 আৰু 3 এইকেইটা MCQত আহে আৰু ইয়াৰ পৰা আমি যদি চাব বিচাৰোঁ ইয়াৰ পৰা আমি খালি এইবাৰ চাইটো চাই থ'লে হ'ল হাইপোটেটাৰ ওপৰত দুখন ঠাই A আৰু B এইটো আৰু 3.6ত যদি আমি যাওঁ প্ৰথমতে উদাহৰণ 17 উদাহৰণ 18 এই দুটা আমি চাবই লাগিব তাৰপিছত লগতে আমি ইয়াৰ পৰা এই 5 নম্বৰ অংকটো এইটো আমি চাই থ'ম মানে 3 আৰু 5 ইয়াৰ পৰা দুটা চালে হ'ল আৰু ইয়াৰ পৰা 1 আৰু 2 বিশেষকৈ আমাৰ এইটো অংক দুজনী মহিলা আৰু 5জন পুৰুষ এইটো আমি চাই থ'ম ইয়াৰ পৰা এইকেইটা চালে হ'ল পিছত 4 নম্বৰ চেপ্টাৰত যদি যাওঁ আমি ইয়াত কি আছে এই 4.1ৰ পৰা এটা MCQত আহিব যে তলৰ কোনটো দ্বিঘাত সমীকৰণ হয় নে নহয় সুধিব কেতিয়াবা তলৰ কোনো দ্বিঘাত সমীকৰণ হয় বুলি দিয়ে কেতিয়াবা ক'ব তলৰ কোনো দ্বিঘাত সমীকৰণ নহয় তাৰ পৰা আমাৰ এটা এইকেইটা চালে একৰ এইকেইটা চালে হ'ল MCQত এটা কমন পৰি যাব খালি কনচেপ্টটো বুজি লওঁ যে কেতিয়া দ্বিঘাত সমীকৰণ হয় আৰু কেতিয়া আমাৰ দ্বিঘাত সমীকৰণ নহয় এইটো আমাৰ বুজি দিয়া হ'ল